Africa Bon Bipagor Dorofor Pora, a Prohikon Akora Hose, WWF for Akromona, Dokin Africa, Bombi Hagorlu. Amontona, Dokin Africa, Bombi Hagorlu. Kaziranga, Bagorit, Solia, say a Prohikon, Kaziranga Pora, a Hopal Gusto de Cabo, Trubos Disahat. Hi, my Bertman Possessu Kaziranga student, Aru Kaziranga student, Bagori Bonansola, the Hornet training the Tokase, so Bisgoraki, a Homer Bibino Pantor, soldier, okay, training the Tokase, Elnukok, training this. অসমৰ বা ভাৰতৰ নহয় সাউথ আফ্ৰিকাৰ পৰা অহা এগৰাকী লোকে আৰু আমি তেখেতৰ সৈতে কথা পাতিম সৰ ওয়েলকাম টু কাজিৰঙা আই হ্যাভ জাস্ট সিন দ্যাট ইউ আৰ ট্ৰেইনড উইথ দেম হাউ ইজ ইয়ৰ একচুৱেলি ৱেন ডিড ইউ এৰাইভ এণ্ড হোৱাট ইজ ইয়ৰ মটো এণ্ড হু ইনভাইটেড ইউ টু কাম রাইট আই হ্যাভ বিন ইনভাইটেড বাই দ্য WWF এণ্ড সাম আদাৰ অৰগানাইজেচনস টু কাম এণ্ড ডু এ সিলেকচন ফেজ হিয়াৰ উইচ উই আৰ কারেন্টলি বিজি উইথ During the selection phase, we're going to select 10 guys out of this group we have here. From this 10 guys that we selected, we'll go to a second phase, which we will have inside the park. There, we are going to do more advanced training and train them to be trainers of trainees in the field or in the other parks that they are currently having. They are preparing for against poaching. Yes, they are preparing to... train other people in the anti-poaching operations that's currently running with WWF and the all the national parks of India. What's your job actually? What are you doing at there? South Africa, in South Africa? In South Africa? In South Africa, I'm currently the training manager of the AFRTS division of the Southern African Wildlife College. African Field Ranger Training Services is just a long one for AFRTS. Yes. How long will you stay here? I'm gonna be here for 6 weeks in India. After Assam, is there any another program here? Not locally in India, but I have some other programs in other countries like Mozambique also running after India. Yes. Thank you, sir. এয়াছিল সাউথ আফ্ৰিকাৰ পৰা অহা এগৰাকী ট্ৰেইনী আৰু তেখেতে আচলতে বৰ্তমান এইসকলক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা উপস্থিত হোৱা এইসকলক ট্ৰেইনিং দি আছে আৰু মই দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ আচলতে এণ্টি পোচিং ৰাইন' যিহেতু ধাৰাবাহিকভাৱে ইটোৰ পাছত সেইটোকৈ হত্যা হৈ আছে এই ৰাইন' গঁড় যাতে হত্যা হ'ব নোৱাৰে তাৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানাহ পবিতৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰান্তৰ পৰা ইয়াত উপস্থিত হৈছে কাজিৰঙাত আৰু কাজিৰঙাৰ বাগৰিত এই ধৰণে ট্ৰেইনিং চলি আছে এয়া হ'লগৈ প্ৰথম পৰ্যায়ৰ প্ৰথম পৰ্ব ফাৰ্ষ্ট ফেজ বুলিয়ে কৈছে ইয়াৰ পাছতো কেইবাটাও ফেজ হ'ব ইয়াত 24 গৰাকীকে অসমৰ বিভিন্ন প্ৰান্তৰ লোক উপস্থিত হৈছে আৰু এইসকলক পৰা 10 জনক ছিলেক্ট কৰা হ'ব বুলিয়ে কৈছে প্ৰথম পৰ্যায়ত এই ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰৰ এলেকাত কৰা হৈছে আৰু দ্বিতীয় পৰ্যায়ত ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগতো কৰা হ'ব 6 সপ্তাহলৈকে এই ট্ৰেইনিং চলিব আৰু আমি দেখুৱাই আছোঁ বন্দুক ধৰাৰ বা বিভিন্ন কৌশল তেনেকুৱা কি ধৰণেনো চিকাৰীহঁতে যুঁজ কৰিব পাৰি এক এক প্ৰকাৰ জেহাদ ঘোষণা কৰা হৈছে চোৰাং চিকাৰীৰ বিৰুদ্ধে মোৰ এগৰাকী লোক আছে দাদা আপুনি ক'ৰ পৰা আহিছে ইয়াত ট্ৰেইনিং ল'বলৈ পবিতৰাৰ পৰা আহিছোঁ হয় হয় তো আমি 23 তাৰিখৰ পৰা ইয়াতে ট্ৰেইনিং কৰি আছোঁ তো ইয়াৰ পৰা আমাক লৈ যাব অঘৰাতলৈকে ইয়াৰ পৰা 10 জন ছিলেক্ট কৰিব 24 জন আছোঁ আমি এই 10 জনৰ ভিতৰত 2 বা 3 জন তেওঁলোকে চাউথ আফ্ৰিকা লৈ যাব তাত আৰু উন্নত মানৰ ট্ৰেইনিং দিব বুলি কৈছে কি কি আপোনালোকক প্ৰশিক্ষণ দিছে ইয়াত আমাক হাতিয়াৰৰ ট্ৰেইনিং দিলে তাৰপিছত ফিজিকেল ট্ৰেইনিংটো দিছে তাৰে পিছত আৰু কেনেকৈ আমাৰ পুচ্ছাৰ এগেইনষ্টত কেনেকৈ আমি ফাইট কৰিব পাৰোঁ তাৰ বিষয়ে অলপ বুজাই আছে কি ভাষাত বুজাই আছে তেওঁ ইংলিছ ভাষাতে বুজাই আছে আপোনালোকে ধৰিব পাৰিছেনে গোটেই কথাবোৰ মোটামুটি ধৰিব পাৰিছে আৰু কোনোবা ভাঙনি কৰি দিব আছে ভাঙনি কৰি দিব আছে এজন ট্ৰেঞ্চলেটৰ আছে তেওঁ অত্যন্ত প্ৰাসংগিক এটা বিষয় চোৰাং চিকাৰীৰ বিৰুদ্ধে এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে এইসকল লোকে কাৰণ এই